রাজ্যত কোভিডৰ সন্ত্ৰাস আৰু চৰকাৰৰ নতুন নতুন এছঅপি ইতিমধ্যে কেইবাখনো এছঅপি জাৰি কৰাৰ পিছত আজিৰ পৰা আকৌ নতুনকৈ ঘোষণা হৈছে এখন নতুন এছঅপি যিখনত 12 বজালৈকে দোকানসমূহ খুলিবলৈ অনুমতি দিছে আৰু 1 বজাৰ পৰা সান্ধ্যান জাৰি কৰিছে মই বৰ্তমান উপস্থিত আছো লক্ষীমপুৰ জিলাৰ নারায়ণপুৰত আসলে সরকারে দৈনিক কিছুমান এসওপি জারি করেছে যার কারণে যথেষ্ট কিছুমান অসুবিধাও হয়েছে কিছুমান সুবিধাও হয়েছে যার কারণে কোভিডের যথেষ্টখিনি হ্রাস পড়া বলে ইতিমধ্যে কৈছে মই বর্তমান নারায়ণপুরত উপস্থিত আছো দৈনিক বাজারত মই ইয়ারপরা দুই এখার কথা জানিবলে চেষ্টা করিম দাদা আপনার ইয়ার দৈনিক ব্যবসায়ী আজির পর নতুন করে এসওপি জারি করেছে 12 বাজারপরা দোকানখন বন্ধ করব দিছে আপনার 1 ঘন্টা বহাই দিলে কি কব এক ঘন্টা বহাই দিনে কি লাভটো আছে হে একটা হেয়ে আমার এটা অন্ত নহয় খুলি মেলি আপনার হেই হওয়ালে বতর পানিও বেয়া যথেষ্টখিনি আমার বহুত অসুবিধাত পড়ছে তাকে অকমান যদি 5টামান বজালে বা 6টামান বজালে যদি খোলা দিলেহেতেন তেতিয়া অকমান তেও ইফাল সিফাল করব পাইলেহেতেন আমি ধরক দুটা অকমান বিক্রি করব পাইলেহেতেন এটা যথেষ্ট কিছুখিনি পাচলি মানে পেলনিয়ে গেছে যথেষ্ট ঠিক আছে মই আরো জন গ্রাহক আছে দাদা জানিম আপনার আজির পর নতুন করে এসওপি জারি করেছে 12 বজারপরা খোলা দিছে আসলে সাবলে গেলে ব্যবসায়ীসমূহ যথেষ্ট লোকসানের সম্মুখীন হয়েছে ইফালে কোভিড-19 পেন্ডামিকের সিচুয়েশন সরকারে যথেষ্টখিনি নিয়ম বান্ধি দিবলগীয়া হয়েছে কি কব আপনি এজন সাধারণ গ্রাহক হিসাবে মানে আপনার কি হয়েছে সোনকালে আহবলগীয়া হয়েছে যেহেতু আপনাদের আজির প্রায় 12 বজার করেছে ইয়ার আগত আপনার আসলে 11 বজার গতি সোনকালে আপনার ঘরেরপরা যেখানে আমার নিত্য যেখানে প্রয়োজনীয় বস্তু সেখানে আমি কিনবলে সোনকালে ঘৰৰ মানে ঘৰৰ পৰা বজাৰলৈ আহিবলগীয়া হৈছে আৰু তেনেকুৱা কথা আৰু যদি অলপ যদি বঢ়াই দিয়ে তেতিয়াহ'লে ভাল হয় সময়টো এজন আচলতে এজন সাধাৰণ গ্ৰাহক যে কৈছে যে যিহেতু 1 ঘন্টা বহাতকৈ আৰু অলপ সময় বঢ়াই দিব লাগে মই কিছু আগলৈও যাম আচলতে এয়া মই এইকাৰণে দেখুৱাই আছোঁ যে সাধাৰণ ৰাইজেনো কি কয় যে চৰকাৰে যি এছঅপি জাৰি কৰিছে বা কোভিড-19ৰ ক্ষেত্ৰত যি নতুন নিয়ম জাৰি কৰিছে তাত সাধাৰণ ৰাইজৰনো কি হয় আৰু এজন দাদা অকণমান আগলৈ যদি আগলৈ আহে আপুনি আপুনি ইয়াৰ দোকানীৰ কেনেধৰণৰ সন্মুখীন হৈছে এখন এখন পাচলিৰ দোকান আচলতে মই ক'ব লাগিব নারায়ণপুৰ এখন মই আচলতে দৈনিক বজাৰত উপস্থিত আছোঁ দাদা আপুনি এজন পাচলিৰ ব্যৱসায়ী দাম কেনেধৰণৰ সমস্যা কেনেকুৱা ধৰণৰ হৈছে কি পাইছে দামবিলাক অলপ বাঢ়িছে যাতায়াতৰ খৰচটো বেছি হৈছে গেলামালৰ অলপ বাঢ়িছে এনেকৈ অলপ বাঢ়িছে আলু পিঁয়াজৰ পৰা ধৰি চৰকাৰে নতুন এছঅপি জাৰি কৰিছে আজি নতুনকৈ যে 12 আগত কালিলৈকে আপোনালোকে 11 বজাত দোকান বন্ধ কৰিছিল আজি 12 বজাৰ বন্ধ কৰিব বুলি আৰু 1 বজাৰ পৰা সান্ধ্যান কি ক'ব আপোনাৰ কিবা অসুবিধা হৈছে সুবিধা হৈছে ইয়াৰ কাৰণে ঠিকেই হৈছে বাৰু মানে 11টা বজাত অকণমান জটিল হয় 12টা বজাত দিয়াৰ পৰা অলপ 1 ঘন্টা আগবঢ়াৰ পৰা অলপ ভাল হৈছে মানে কাষ্টমাৰখিনিৰ কাৰণে ভাল হৈছে আসলে বহুজনে কোনোবাই ভাল বুলি কৈছে কোনোবাই আসলে বেয়া বুলি কৈছে যিহেতু বৰ্তমান ৰাজ্যত যিহেতু কোভিড-19ৰ ভয়াবহ ৰূপ তাৰ প্ৰতি চৰকাৰে দৈনিক নতুন নতুন নিয়ম বান্ধিবলৈ আসলে বাধ্য হৈ পৰিছে যিহেতু চৰকাৰেও এটা কথা চিন্তা কৰিছে যে যদি কোভিডক দমন কৰিব পাৰি তেনেহ'লে সুস্থ এখন সমাজ গঢ়ি তুলিবলৈ বিশেষ জটিল নহ'ব মই বৰ্তমান উপস্থিত আছোঁ নারায়ণপুৰ দৈনিক বজাৰত মই আচলতে ইয়াৰ সাধাৰণ ব্যৱসায়ীসকলৰ পৰাই আচলতে মত লৈ আছোঁ কেনেধৰণে তেওঁলোকে আচলতে ব্যৱসায় কৰি আছে মই অকণমান কিছু আগলৈ যাম এজন মাছৰ ব্যৱসায়ী আছে মই তেওঁলোকৰ পৰা কিছু দুআষাৰ কথা জানিম যিহেতু আজিৰ পৰা নতুন দাদা কালিলৈকে আপোনালোকে 11টা বজালৈকে ব্যৱসায় কৰিছিলে আজি 12 বজালৈকে 1 ঘন্টা চৰকাৰে নতুন এছঅপি জাৰি কৰিছে বঢ়াই দিছে কি ক'ব দাদা কি ক'ম আৰু এতিয়া চৰকাৰ নিৰ্দেশ মানি চলিবই লাগিব ব্যৱসায় কেনেকুৱা ব্যৱসায় বৰ ভাল নহয় ভাল নহয় মই কিছু আগলৈ যাম যিহেতু আজিৰ পৰা নতুন মই আৰু আছে দাদা আপোনাৰ ওচৰলৈ অকণ আহিছোঁ যিহেতু আজিৰ পৰা চৰকাৰে নতুন নিয়ম জাৰি কৰিছে 12 বজালৈ খোলা দিছে কালিলৈকে আছিলে বেলেগ এটা নিয়ম আজিৰ পৰা আচলতে দৈনিক নতুন নতুন নিয়ম এনেধৰণৰ ওলাই আছে অৱস্থা যথেষ্টখিনি ভাল বৰ্তমানলৈকে হোৱা নাই কি ক'ব এজন সাধাৰণ ৰাইজ হিচাপে এইটোতো নিয়মটো সময় সাপেক্ষে হৈছে বুলিয়েই ভাবোঁ মাজে মাজে অলপ এতিয়া সেইটো পাৰ্চেণ্টেজটো যিহেতু কমিছে গতিকে অকণমান বঢ়াই দিছে বঢ়াই দিলে আমাৰ অকণমান সুবিধাও হয় সময় অকণমান পোৱা যায় নহ'লে ৰাতিপুৱা ওলাই আহি ইফাল সিফাল কৰোঁতে সময়টো হৈয়ে যায় লকডাউন আহিয়ে যায় গুচিয়ে যাব লগা নিচিনা হয় এতিয়া অকণমান বঢ়াইছে পৰিৱেশ তাকে অকণমান ভাল হৈছে বা আমি অকণমান গম পাইছোঁ পৰিৱেশটো অকণমান ভাল হৈছে গতিকে এইটো বিশেষ ক'ব লগা এই বিষয়ত নাই আচলতে বহুজনে কৈছে যে এই নতুন চৰকাৰে যি নতুন এছঅপি জাৰি কৰিছে তাৰ পৰা কিছু সুবিধাও হৈছে আৰু আন কিছুমানে ক'ব বিচাৰিছে যে ইয়াৰ পৰা অসুবিধাও আছে আচলতে ৰাইজৰ মত অভিযোগ অভিমত যিয়েই নহওক এটা কথা ক'ব লাগিব যে যদি যি পৰ্যন্ত ৰাজ্যত কোভিড-19ৰ যি ভয়াৱহ পৰিস্থিতি সুস্থিৰ অৱস্থালৈ নাহে তাত তেতিয়ালৈকে আচলতে আমি কোনো মুক্ত নহয় গতিকে আমিও এটা অনুৰোধ কৰিম যে চৰকাৰে যি নীতি নিয়ম বান্ধি দিছে সকলোৱে সেই নীতি নিয়ম পালন কৰক আৰু অতি সোনকালে যাতে এটা সুস্থিৰ পৰিৱেশ আৰু সুস্থিৰ বাতাৱৰণ ঘূৰি আহে তাৰ কাৰণে সকলোৱে যাতে নীতি নিয়মসমূহ পালন কৰে সেয়াও আমি আমাৰ তৰফৰ পৰা সকলোকে আহ্বান জনাম